ব্রয়লাৰ ন তো হে গাইজ দেখিছে আমাৰ থাল আহি গ'ল এখন ভেজ থালি আৰু এইবোৰ দেখিছে এইটো হাঁহ আৰু এইটো মাছ দেখি মাছৰ পিচটো কি ধুনীয়া সজাই দিছে আৰু মই আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আহিছোঁ মই গগৈ হোটেল আৰু এইখন হোটেল মৰাণতে আছে আৰু ইয়াৰ একজেক্ট লোকেশ্যন হৈ গ'ল এইফালে আপোনালোকে দেখিছে এইটো মেইন STC মৰাণৰ আৰু এই STC একদম পিছপিনে আছে এখন বেক চাইডে গগৈ হোটেল আৰু ইয়াতে আপোনালোকে দেখিছে ধুনীয়াকৈ ইয়াতে ভাত ৰুটি পৰঠা গোটেইখিনি লিখাই আছে আৰু ভিতৰলৈ যাওঁ বলক কিমান দাম কি কথা গোটেইখিনি আপোনালোকক ৰিভিউ দি আছোঁ আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব যদি চেনেললৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো দবাই দিব তো বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ বেক চাইডটো চব ভিতৰত এনেকুৱা অলপ আর কিচ্ছেন তেল বাইদেউ নমস্কার রে এফালে কি এই প্লেট লগাইছে নি ভাত থালি ন কি কি আছে অলপমান দেখাই দিয়ক তারপর আপনার ইয়া হল হেৰি কি বলি বেঙেনা শুকান সবজি এখন দাইল আছে দেখাই দিয়েছি মাটিমাহ খাই এখন আৰু মাংস চাংসবিলাক আৰু গাহৰি ন মজা মানে টপ চেলিং আৰু ন ঠিক আছে ভাতৰ থালি কেনেকৈ প্লেট মাংস ডেৰশ ন আৰু ভেজ থালিটো 60 আৰু 100 টকাত লৈ খাব পাৰে মাংস দি পিনে ভাত আৰু 100 টকা দি খাব পাৰে ঠিক আছে ঠিক আছে মানে যিহেতু আমাৰ ইয়াত মানে সদায় ৰানিং মানে ল'ৰাবোৰ কাম বন কৰে ব্ৰেকত কৰে ল'ৰাবোৰে 100 টকা খালিয়ে খায় আৰু ঠিক আছে ঠিক আছে থেংক ইউ বা গগৈ হোটেলৰ আমাৰ মেইন অনাৰ আছে ইয়াতে দাদা অঁ দাদা নমস্কাৰ নমস্কাৰ আৰু মোৰ চেনেলত আমাক স্বাগতম জনাইছোঁ দেই ইয়াতে আপোনালোকৰ এখন খোলা কিমান দিন হ'ল আমাৰ প্ৰায় হোটেল এতিয়া 10 বছৰ হ'ল 10 বছৰ ন অঁ আৰু আপোনাৰ নামটো মোৰ নাম ভূপেন গগৈ হয় ইয়াৰ আগত বেলেগ ইয়াৰ আগত অলপ জাষ্ট আগত আছিলে এই লকডাউনত মানে হোটেলটো আকৌ পুনৰ মানে ইয়াক নিৰ্মাণ কৰা হ'ল আৰু টাইমিংটো কেইটা বজাৰ পৰা কেইটা বজালৈকে আপোনাৰ ৰাতিপুৱা 8টা বজাৰ পৰা ৰাতি 10টা বজালৈকে 10টালৈকে ন অঁ অঁ এনেই ভিৰ ভাৰ আৰু হৈয়ে থাকে আৰু ভিৰ হৈ থাকে আৰু ইয়াত গোটেই বেংকৰ মানুহখিনি বা ইত্যাদি কৰি এতিয়া 2টা বজাৰ পৰা ভিৰ হ'ব আৰু 2টাৰ পৰা ন অঁ অঁ ত' ঠিক আছে থেংক ইউ আৰু ফ্ৰেণ্ডছ ইয়াত দেখিছে কেবিনো আছে পূৰা ধুনীয়াকৈ কেবিন কি ধুনীয়াকৈ কেবিন বনাই থৈছে মজা ত' আপোনালোক আহিলে ইয়াত এই কেবিনতো সোমাই খাব পাৰিব দেখিছে আমাৰ ইয়াত থাল আহি গ'ল এখন ভেজ থালি আৰু এইবোৰ দেখিছে ধুনীয়াকৈ এইটো শুকান ভাজি দিছে এইটো চয়াবিন আলু ইয়াৰ দালি এই মাটি দালি এইটো চাটনি এই আলু ভাজি আৰু এইটো বেঙেনা চাটনি আৰু এইটো পকোৰা পাপৰ মজা আৰু এইফালে আপোনালোকে দেখিছে এয়া এইটো হৈ গৈছে ব্ৰইলাৰ এইটো ছাগলী মাংস ছাগলী এইটো হাঁহ আৰু এইটো মাছ দেখি মাছৰ পিচটো কি ধুনীয়া সজাই দিছে আৰু এইটো ইয়াতে চালাড
আর সালাড আর একটু কাকর চাটনি খাই তো মজা। এটা আমি গোটেখিন টেস্ট করো। ফার্স্টত অলপমান এই মাছৰ দৈটো লৈ লওঁ, এইটো টেষ্ট কৰি চাওঁ। মজা মাছৰ দৈ যিটো একদম বঢ়িয়া, আর মাছটো মজা একদম ফ্রেশ হয়ে আছে। এটা ধরে ফেলো আর মাংসটো ওটা চিকেন সব পিসবুক কেন বহিয়া দিছে পিস একদম সফট। লোকেল চিকেন কবলে ভাষা নাই, ইমানে টেস্টি, এইটো আলটিমেট মানে। আর এ আহি গেল ব্রয়লার, এটা ব্রয়লার টেস্ট করে লোক আপিস দেখি কিমান ডাঙর আপিস, কিমান ডাঙর আপিস দিয়েছে একদম সফট হয়ে গেছে। মজা মজা আর লাস্টত আহি গেলো তো হাঁহ, হাঁহৰ মাংস। তো হাঁহ মাংসটো টেষ্ট কৰি লওঁ, এইটো হাঁহ। এইবিলাক দেখিছোঁ উকান চাটনি চাটনি আছে, এইবোৰ ভাজি আছে। তো এইটো অলপ মাটি মাহৰ, এইটো অলপ টেষ্ট কৰি লওঁ। মজা মানে গোটেইখিনিয়ে খালোঁ, এইকেইটা আছে এইকেইটা মই লাষ্টত খাম। মজা মানে আলটিমেট খানা, ফটাফটিখিনি খানা মই খতম কৰি লওঁ। আৰু দেখিছে খুব কম টকাতে একদম ধুনীয়াকৈ ভৰপূৰ মানে খানা দি আছে। আৰু আপোনালোক ওচৰে পাজৰে আছে যদি ইয়ালৈ আহক, এবাৰ ট্ৰাই কৰি চাওক। আৰু খুব মজা মানে মোক কোমৰটো খুব ভাল লাগিলে খাই। তো আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চাই যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আহি থাকিম এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ। তো আজি এইখিনি ফটাফট খাই খতম কৰি লওঁ। এতিয়ালৈকে বাই বাই।